Namaskar, swagatam janaisu etir batoilo studiot moi pranchal pratim hazarika. Etia bitan khobor. CAA andolon natokor bahire an eku nasil. Tezpurat CAA birodhi andolon somporkot ei montobbo BJP mohila morchar sabhanetri angulota dekar. Humbare Tezpur BJP karjalayot uposthit hoar pisotei angulotai dia ei montobbo etia srishti korise tibro protikriya. আমি পুনৰবাৰ আপোনালোকক জনাইছো যেহেতু কৃষক আইন বাতিল হল তাৰ পাছতে এবাৰ CAA অৰ্থাৎ নাগৰিকত্ব সংশোধনী আইন বাতিলৰ প্ৰসংগ উত্থাপন হৈ আছে সেই কথা ইতিমধ্যে হজুৰে উত্থাপন হৈছে পুনৰবাৰ তাৰ পাছত প্ৰাক্তন বিধায়িকা আঙুলতা দেখাই এটা বিস্ফোৰক মন্তব্য কৰিছে তেওঁ উল্লেখ কৰিছে যে এই CAA আন্দোলন নাটকৰ বাহিৰে আন একো নাছিল তেজপুৰত CAA বিৰোধী আন্দোলন সম্পৰ্কত এই মন্তব্য কৰিছে বিজেপি মহিলা মৰ্চাৰ সভানেত্রী আঙুলতা দেখাই Humbare Tezpur BJP karjalayot uposthit hoar pisotei angulotai dia ei montobboi tibro protikriyar srishti korise একো কবলে নাই কারণ কাখন এতিয়া এখন নাটক যে আছিল সেটো সকলে পরিগণিত হৈ গৈছে ইতিমধ্যে সমগ্র অসমবাসী রাইজে জানে কটিকে আকো সেই কথা বিলাক না জানে মানুহে আসলতে বুঝি পায় কারণে ইতিমধ্যে হ্যাঁ কাখন নাটক বলি কৈছে আমাৰ যেটো ইয়াতে যেটো আন্দোলনৰ যেটো ব্যৱস্থা করিলে সেটোখন নাটক নহয় নাছিলে জানো সেইখন নাটকে আছিল নহয় দাদা আপুনিটো সকলে দেখিছে জিখিনি জিখিনি ইয়াতে আন্দোলন কৰিছিলে সেই সকল যেতিয়া আমি দেখি আছিলোঁ আৰু সেইখিনি মানুহে বহুসংখ্যক লোকে ভাৰতীয় জনতা পাৰ্টি ইতিমধ্যে যোগদানো কৰিছে গতিকে এটোতো নাটক বুলিয়ে ক'ব লাগিব নহয় গোটেই পৰিৱেশটো আৰু ইতিমধ্যে সকলো ৰাইজে প্ৰতিপন্ন কৰি দিছে যে আমাক উন্নয়ন লাগে আমাক ডেভেলপ লাগে গতিকে এই কথাখিনিৰ কাৰণে হয়তো আপোনালোকে দেখিছে যে যোৱা উপনিৰ্বাচনৰ ক্ষেত্ৰত ইমান সুন্দৰকৈ ৰাইজৰ এইটো এটা অভিলেখ এটা স্থাপন কৰিছে যে কোনো কাৰণত চাগে এনেকুৱা হোৱা নাছিলে কোনো এটা সমস্যা যে ইমান সংখ্যক ভোটত জিকিব গতিকে মই ভাবোঁ যে এতিয়া সেইবিলাক ইস্যু পুৰণি হ'ল ৰাইজে বুজাত যি বুজিছে সকলোৱে আমি দেখিছোঁ গতিকে এতিয়া আমি উন্নয়নৰ বাহিৰে অন্যান্য কথা আমি পাতিব বিচৰা নাই আৰু এই যে এটা শুভ সময় আপোনালোকৰ পৰা এবাৰ আৰক্ষীৰ জালত মালিগাঁৱৰ চকীদাৰ হত্যাকাৰী কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ হৈছে বিকি চাহানী নামৰ হত্যাকাৰীটো নৈশ চকীদাৰ তৰুণ ডেকাক হত্যা কৰিছিল কাঠৰ বাটামেৰে মৰিয়াই হত্যা কৰিছিল তৰুণ ডেকাক চি চি টিভিত বন্দী হৈছিল হত্যাকাণ্ডৰ সমগ্ৰ দৃশ্য পাঁচ নৱেম্বৰত সংঘটিত হৈছিলে নৃশংস হত্যাকাণ্ড পুনৰবাৰ জনাইছোঁ আৰক্ষীৰ জালত পৰিছে মালিগাঁৱৰ চকীদাৰ হত্যাকাৰী কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ বিকি চাহানী নামৰ হত্যাকাৰীটো নৈশ চকীদাৰ তৰুণ ডেকাক হত্যা কৰিছিল কাঠৰ বাটামেৰে মৰিয়াই মৰিয়াই হত্যা কৰিছিল তৰুণ ডেকাক চি চি টিভিত বন্দী হৈছিল হত্যাকাণ্ডৰ সমগ্ৰ দৃশ্য পাঁচ নৱেম্বৰত সংঘটিত হৈছিল এই নৃশংস হত্যাকাণ্ড এই সমগ্ৰ ঘটনাৰ পাছত হাহাকাৰ লাগিছিল সৰ্বত্ৰ আৰু তাৰ পাছতে আৰক্ষীয়ে জোৰদাৰ গতিত অভিযান চলায় অভিযানকালত আৰক্ষীৰ জালত পৰিল মালিগাঁৱৰ চকীদাৰ হত্যাকাৰী কিছু আলোকচিত্ৰ দেখুৱাইছোঁ আমি লগতে চি চি টিভিতো সকলো দৃশ্য বন্দী হৈছিল কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বিকি চাহানী নামৰ এই হত্যাকাৰীটোক নৈশ চকীদাৰ তৰুণ ডেকাক হত্যা কৰিছিল বিকি চাহানী নামৰ হত্যাকাৰীটোৱে কাঠৰ বাটামেৰে মৰিয়াই মৰিয়াই হত্যা কৰিছিল তৰুণ ডেকাক আৰু চি চি টিভিত বন্দী হৈছিল সমগ্ৰ হত্যাকাণ্ডৰ দৃশ্য পাঁচ নৱেম্বৰত সংঘটিত হৈছিল এই নৃশংস হত্যাকাণ্ড এই হত্যাকাণ্ডৰ পাছত যিহেতু আৰক্ষীৰ ভূমিকাৰ ওপৰত প্ৰশ্ন উত্থাপন হৈছিল অপৰাধীক কৰায়ত্ব কৰিব নোৱাৰে বুলি আৰক্ষীৰ বিৰুদ্ধে সৰ্গহস্ত হৈ পৰিছিল সাধাৰণ জনতা তাৰ পাছতেই আৰক্ষীয়ে জোৰদাৰ গতিত অভিযান চলালে অভিযানকালত সফলতা লাভ কৰা হৈছে কোচবিহাৰৰ পৰা এই হত্যাকাৰীটোক গ্ৰেপ্তাৰ কৰা হৈছে আমি নাম ইতিমধ্যে জনাইছোঁ বিকি চাহানী এই হত্যাকাৰীটোৰ নাম মালিগাঁৱৰ চকীদাৰ হত্যাকাণ্ডৰ অন্যতম অভিযুক্ত এই বিকি চাহানী কাঠৰ বাটামেৰে মৰিয়াই মৰিয়াই হত্যা কৰিছিল তৰুণ ডেকা নামৰ চকীদাৰজনক আৰু চি চি টিভিত বন্দী হৈছিল হত্যাকাণ্ডৰ সমগ্ৰ দৃশ্য জোৰদাৰ গতিত অভিযান চলাই বিভিন্ন স্থানত বিচাৰ খোচাৰ কৰি বহু লোকৰ সৈতে সোধপোছ কৰি অৱশেষত আৰক্ষীয়ে সফলতা লাভ কৰিছে কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে হত্যাকাৰী বিকি চাহানীক নৈশ চকীদাৰ তৰুণ ডেকাক অতি নৃশংসতাৰে হত্যা কৰিছিল এইগৰাকী বিকি চাহানীয়ে আমাৰ সতীৰ্থ সাংবাদিক ৰাকিবুৰ ৰহমান আছে পোনপটীয়া সম্প্ৰচাৰত ৰাকিবুৰ ডাঙৰ খবৰ সন্মুখ লৈ আহিছে আৰক্ষীয়ে সফলতা লাভ কৰিছে অৱশেষত হত্যাকাৰী বিকি চাহানীক কৰায়ত্ব কৰা হৈছে আৰু কি আপডেট আছে আপোনাৰ লগত
হয় প্রাঞ্জল নিশ্চয় কব লাগিব যে জালুকবাড়ির মালিগাঁওর স্থিত মালিগাঁওর চারিআলিত যে বিপুল কমপ্লেক্সর গ্রাউন্ড ফ্লোর এক নৃশংস হত্যাকাণ্ড সংঘটিত হয়েছিল যা 5 নভেম্বর নিশা, আর সেইদিনা যা নৈশ চকীদার তরুণ ডেকাক এজন যুবকে এডাল কাঠর বাতামে অতি নৃশংসভাবে মরিয়া মরিয়া হত্যা করেছিল। আর তারপরে আরক্ষিয়ে যে সিসিটিভি ভিজুয়েলর উপর ভিত্তি করে তদন্ত আরম্ভ করেছিল যদিও হত্যাকারীক আটক করবলে বা জালুক পেলাবলে কারণে সক্ষম হওয়া নাছিল, কিন্তু প্রায় 15টা দিন উকলি যাওয়ার পাছতে জালুকবাড়ি আরক্ষিয়ে এই যে হত্যাকাণ্ডর যে মূল অভিযুক্ত বিকি সাহানীক কোচবিহারের যে বরতলা অঞ্চলের পর আটক করবলে সক্ষম হয়েছে। আর জালুকবাড়ি আরক্ষীর যা ভারপ্রাপ্ত আরক্ষী বিষয়া তেখেতর নেতৃত্বত এটা দলে তেখেতক আটক করে বর্তমান গুয়াহাটির আনি থাকা বলে আমি জানি পারিছো। আর কব লাগবে যে প্রাঞ্জল এই যে হত্যাকাণ্ডে সমগ্র গুয়াহাটির লগতে সমগ্র রাজ্যক জোকারি গৈছিল, আর এই জোকা অতি নৃশংসভাবে যা নৈশ চকীদারজনক হত্যা করেছিল, আর এই সমগ্র দৃশ্য যা সিসিটিভি ভিজুয়েলত বন্দী হয়েছিল তারপরে চৌদিকে প্রতিক্রিয়ার সৃষ্টি হয়েছিল যে আরক্ষিয়ে কিয় এই হত্যাকারী আটক করবলে সক্ষম হওয়া নাই, কিন্তু জালুকবাড়ির আরক্ষিয়ে তদন্ত অব্যাহত রাখিছে। আর তার পরিপ্রেক্ষিততে আজি এই যা হত্যাকাণ্ডর মূল অভিযুক্ত বিকি সাহানীক আটক করবলে কারণে সক্ষম হল। প্রাঞ্জল রাকিবর, এতিয়া প্রশ্ন উত্থাপন হয়েছে যে কি কারণত এগারী নৈশ চকীদারক হত্যা করা হল, যেহেতু আরক্ষী ইয়ার ক্ষিপ্র তদন্ত করলে ইতিমধ্যে হত্যাকারী করায়ত্ত হয়েছে, আরক্ষীর এতিয়া তদন্তর আওতাত আছে সমগ্র বিষয়টি, আপনি আরক্ষীর সঙ্গে কথা পাতিছিল নাকি বারো? হয়, আমি আরক্ষীর সঙ্গে কথা পাতিবর কারণে চেষ্টা করেছিল, আর যেহেতু বর্তমান তদন্ত চলি আছে আর এই যে লোকজনক আটক করে গুয়াহাটিলে আনি আছে, গতি তদন্তর খাতির যথ্য প্রকাশ করব বিচরা নাই, মন্তব্য প্রকাশ করব বিচরা নাই, কিন্তু এটা কথা এটা প্রশ্ন বারে বারে উত্থাপন হয়েছে যে আসলে কি কারণে এই এনে এজন ব্যক্তিক নৈশ চকীদারক যা প্রায় 15-20 বছর ধরে সেই অঞ্চলট নিজের দায়িত্ব পালন করে আসছিল, নিজের কর্তব্য পালন করে আসছিল, অতি নৃশংসভাবে সেই যুবকজনে হত্যা করলে। আর সিসিটিভি ভিজুয়েলত যদি আমি চাও, আমার হাতত যা সিসিটিভি ভিজুয়েল আমার হাতত আহি পড়েছিল, সেই সিসিটিভি ভিজুয়েলত দেখা গৈছিল যে যুবকজনে বারে বারে পথরপরা রাজপথরপরা ভিতরলৈ টানি আনছিল, আর মাজত কিছু হতাহতি হয়েছিল। আর এই ক্ষেত্রত এটা কথা প্রশ্ন বারে বারে উত্থাপন হয়ে আছে, যেহেতু মালিগাঁও অঞ্চলট বারে বারে চুর আর ডকাইতর যা সন্ত্রাস বৃদ্ধি পাই আছে, আর ডকাইতির দরে বিভিন্ন ঘটনা তাদের সংঘটিত হয়েছে, আর হত্যাকাণ্ড সংঘটিত হওয়া সেই ঠাইডোখর কাষতে লাগি থাকা যি এখন দোকান আছে ব্যবসায়িক প্রতিষ্ঠানত কোভিডর সময়ত পিপি কিট পিনি বিভিন্ন চুরে এক চুরিকাণ্ড সংঘটিত করেছিল, সেই কথাও পোহরলে আইছিল, আর বিগত সময়সত সেই যা চুরি আর চুর আর ডকাইতর যা সন্ত্রাস বৃদ্ধি পাব ধরেছে, গতি এটা কথা এটা প্রশ্ন যা আছে সেই প্রশ্ন উত্তর আরক্ষীর তদন্ততে পোহরলে আহিব, কোনো চুরি ডকাইতির কাণ্ড ইয়াত জড়িত আছে নেকি বা এই যা হত্যাকারী তেনেকা একটা ঘটনা করবলে অহার সময় তরুণ ডেকায় দেখা পাইছিল নেকি বা তেখেতে গম পাইছিল নেকি, সেইভাবে তেখেতক ইমান নিঃসংগভাবে হত্যা করা হল। প্রাঞ্জল, নিশ্চয় ধন্যবাদ জানাইছো, সকলো তদন্তর আওতাত আছে, আরক্ষী তদন্ত প্রক্রিয়া আগবাই আছে, আর বিকি সাহানীক বর্তমান কোচবিহারের গুয়াহাটিলে আনি থাকা হয়েছে, তদন্তত বা সোধা পোছার পাছত সকল কথা স্পষ্ট হব কি কারণত প্রকৃততে এইগারী নৈশ চকীদারক অতি নৃশংসতার হত্যা করা হল। রাখিব, আপনি লাইনত থাকিব, আমি আকো পরবর্তী সময় আপনার সঙ্গে যোগাযোগ করি। Engineering power dealer now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited 7002845016. এবার তিনিচুকীয়ার সাইডিং বোসাদত প্রচণ্ড মারপিটর ঘটনা, ফটকা ফুটুয়া কেন্দ্র করে সংঘটিত হয় এই মারপিটর ঘটনা। তিনিচুকীয়ার খবর আমি জানাইছো আপনার, শুক্রবার সাইডিং বজারের অনিল আগরওয়ালা আর রজত আগরওয়ালার দোকানের সম্মুখেদি গৈছিল বরযাত্রী কহিয়া এখন বাহন, বরযাত্রী ওলার সময় ফটকা ফুটুয়ার ওলা স্ফুলিঙ্গ সুমাইছিলগ আগরওয়ালার দোকানের ভিতর, প্রতিষ্ঠানটির গড়ে সাবধানে ফটকা ফুটাবল কোয়ার পিছতেই রুদ্রমূর্তি ধরে বরযাত্রীর দলে, দোকানের ভিতর জুই সুমার কথা কবলে যার পাছত বিবাহ অনুষ্ঠানের প্রায় 30-40 জনীয় যুবকর এটা দলে ওলাই আহি দোকানের সত্বাধিকারীর কর্মরত সকলকে মারধর করার গুরুতরভাবে আঘাতপ্রাপ্ত করে, আর বর্তমান ডিব্রুগড় মেডিকেল কলেজত চিকিৎসাধীন হবলগা পরিস্থিতির উদ্ভব হয়েছে। এই মারপিটর সমগ্র ঘটনা বন্দী হয় সিসি ক্যামেরাত। হ্যাঁ, এই বম তো ভরা থাকে ভাই, চাই পেলায় করবি? হ্যাঁ, এটি কি করলে আপনার বাপর রোড নয়, আমি যি করিম করে আরে ভাই কারবার দোকানতে সুমাব, সেটি তো মোট দোকানতে জুই লাগি গেল, আমি স্টাফ কিটা আসলে এটি কি করলে জুই সব বুঝাই দিলে, বুঝার পিছতো আমি করলো, করার পিছতো কি হ্যাঁ সেটি ধাক্কামুখি করলে আমি দোকানতে আহি গেলো,
দোকানতে অহা পিছতো সিহঁতি ফটাকে চাৰ্জ কৰি দিলে চল্লিছ পঞ্চাছ জন মানুহ মোৰ এটা লড়কাটো এটা ল'ৰাটো ডাঙৰ ল'ৰাটো সেইটো ইঞ্জিনিয়াৰ আছে এটা ল'ৰাটো চি এ আছে হ্যাঁ দুজনক এনেকৈ বেয়াকৈ পিটিলে মোৰ ওপৰতে চাৰ্জ কৰিলে মই এটা হাৰ্টৰ পেচেণ্ট হ্যাঁ মোক ইমান মাৰিলে মোক মাৰিলে মোক মেছেজক মাৰিলে হ্যাঁ মোৰ ল'ৰাক মাৰিলে এনেকুৱা হ'ব নালাগে ন সেইবিলাক নাপায় নহয় কৰিবলৈ আমি প্ৰশাসনৰ লগতে মতলব এফ আই আৰ দিলোঁ হ্যাঁ তাতো দিলোঁ এছ পি অফিচত দিলোঁ ইয়াতো দিলোঁ কিন্তু এতিয়ালৈকে আমাৰ কোনো হি হোৱা নাই কওক আমি কেনেকৈ থাকিম নিলম্বিত ডি আই জি ৰৌনক আলীৰ ঘৰত পুনৰ চি এম ভিজিলেন্সৰ অভিযান ৰৌনকৰ হেঙেৰাবাৰীৰ বাসগৃহত চি এম ভিজিলেন্সৰ অভিযান চি এম ভিজিলেন্সৰ লগত আছে ৰাষ্ট্ৰীয় পি ডব্লিউ ডিৰ বিষয়া ভূমি কেলেংকাৰীৰ গোচৰৰ ভিত্তিত অভিযান কিছুদিন পূৰ্বে ৰৌনক আলীৰ বিৰুদ্ধে ভূমি কেলেংকাৰীৰ অভিযোগ উঠিছিল পূৰ্বৰ ভূমি স্বত্বাধিকাৰী অলিন চন্দ্ৰ তালুকদাৰ দম্পতীয়ে আনিছিল এই অভিযোগ আৰু অৱশেষত আকৌ এবাৰ নিলম্বিত ডি আই জি ৰৌনক আলীৰ ঘৰত পুনৰ চি এম ভিজিলেন্সে অভিযান চলালে ৰৌনকৰ হেঙেৰাবাৰীৰ বাসগৃহত চি এম ভিজিলেন্সৰ দল গৈ উপস্থিত হয় তাৰ পাছত অভিযান পূৰ্ণগতিত চলে চি এম ভিজিলেন্সৰ লগত ৰাষ্ট্ৰীয় পি ডব্লিউ ডিৰ বিষয়াসকলকো দেখা গ'ল ভূমি কেলেংকাৰীৰ গোচৰৰ ভিত্তিতে এই অভিযান চলোৱা হয় ৰৌনক আলী হাজৰিকাৰ ঘৰত নুমলীগড়ৰ লেটেকুজান চাহ বাগিচাত শ শ শ্ৰমিকৰ প্ৰতিবাদ নুমলীগড়ৰ এমালগেমেটেড টি প্লেণ্টেশ্যন প্ৰাইভেট লিমিটেডৰ অধীনৰ লেটেকুজান চাহ বাগিচাৰ 51 বিঘা চাহভূমি এ পি ডি চি এলক হস্তান্তৰ কৰাৰ বিৰুদ্ধে বাগিচা কৰ্তৃপক্ষক কঠোৰ সকিয়নি প্ৰতিবাদী শ্ৰমিকৰ 51 বিঘাটো বাদেই এজোপা চাহ গছো উভালিবলৈ দিয়া নহ'ব বুলি হুংকাৰ প্ৰদান কৰে শ্ৰমিকসকলে বাগিচাখনত আছে শ্ৰমিকৰ 20% অংশীদাৰিত্ব কিন্তু তাৰ পিছতো শ্ৰমিকক অন্ধকাৰত ৰাখি বাগিচা কৰ্তৃপক্ষই এ পি ডি চি এলক ভূমি বিক্ৰী কৰাৰ বিৰুদ্ধে এতিয়া সৰব হৈ পৰিছে শ্ৰমিকসকল আমি মাত্ৰ তাত এটাই কথা ক'লোঁ যে আমাৰ ৰাইজৰ লগত আলোচনা নোহোৱাকৈ আপোনালোকৰ কোম্পানীৰ মানুহ আমি এ জি চি এলৰ লগত নাথাকোঁ না ডি চিৰ লগত আমি নাথাকোঁ গতিকে আমি কোম্পানীৰ লগত থাকোঁ আমাৰ কোম্পানীৰ মানুহ আহি আমাৰ লগত আলোচনা কৰক আলোচনা কৰাৰ পাছতে আমি এই মাটিৰ সিদ্ধান্ত ল'ম প্ৰতিবাদ এইটো কাৰণে কৈছোঁ যিহেতু আমাৰ কোম্পানীয়ে আমাৰ লগত কোনো আলোচনা নকৰাকৈ যোৱা 28 নৱেম্বৰত আমাৰ ডি চি অফিচত মাতি আমাৰ ডি চি এ যেনেধৰণে কৈছে মানে বলপূৰ্বকভাৱে ডি চি এ কোৱা মতে বলপূৰ্বকভাৱে মাত্ৰ আমাৰ কালী পূজাৰ পিছত আমাক 5টা দিন এটা সময় দিছিলে যে তোমালোকে ডিচিশ্যন লোৱা নহ'লে আমি বেলেগ ধৰণৰ কৰিম গতিকে আমি ডি চি ছাৰক এটা ৰিকুৱেষ্ট কৰিলোঁ যে ছাৰ আমাক আমি 5 দিনত কোনো ধৰণৰ আলোচনা কৰিব নোৱাৰোঁ গতিকে আমি আমাক 20 দিন এটা সময় দিয়ক আমি কোম্পানীক কম আমি কোম্পানীৰ মানুহক আমি মাতিম তেওঁলোকে আমাৰ লগত আলোচনা কৰক যিহেতু আমাৰ এটা উদ্দেশ্য আছে যে আমি শ্বেয়াৰ হোল্ডাৰ আছোঁ আমাৰ চাহ গছ আমাৰ ইমান কষ্ট কৰি বনাইছোঁ আৰু আমাৰ আমি আমাক নজনোৱাকৈ আৰু এই চব হেৰি এইবিলাকে বেচিছে কি কৰিছে আমিতো এইবিলাক নাজানো কেতিয়া ছাৰে যেতিয়া আমাৰ কোম্পানীয়ে যেতিয়া শ্বেয়াৰ কৰিলে শ্বেয়াৰ কৰাত আমি পাৰ্টনাৰশ্বিপ হ'লোঁ কোম্পানীৰ লগত কিন্তু সেইটোও আমাক সোধপোচ কৰা নাই আৰু নিজৰ মতে বিক্ৰী কৰিছে বুলি কৈছে এতিয়া চাহ গছ উঠাম বুলি কৈছে আমিতো নিদিওঁ আমি ক'ত যাম মুখ্যমন্ত্ৰীৰ নিৰ্দেশ পালন মঙলদৈ আৰক্ষীৰ দুৰ্ঘটনাত পতিত লোকৰ ঘৰত মঙলদৈ আৰক্ষী ঘৰলৈ গৈ হাতে হাতে ভুক্তভোগী লোকৰ হাতত আৰক্ষীয়ে তুলি দিলে প্ৰয়োজনীয় প্ৰপত্ৰ থানালৈ তাঁত বাতি কাঢ়ি থকাৰ সলনি ঘৰতেই 54 নম্বৰ প্ৰপত্ৰ লাভ কৰা লোকসকলে ধন্যবাদ জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আৰু এই সন্দৰ্ভত আগবঢ়াইছোঁ আমাৰ সতীৰ্থ সাংবাদিক নৱজ্যোতি মহন্তৰ এক প্ৰতিবেদন মুখ্যমন্ত্ৰীয়ে গৃহ বিভাগক স্বচ্ছ কৰাৰ কাৰণে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে আৰু তাৰ ভিতৰত বিশেষকৈ দুৰ্ঘটনাত পতিত হোৱা যিসকল লোক আছে তেওঁলোকক 54 ফৰ্মলৈ আৰক্ষীয়ে নিজে ঘৰে ঘৰে উপস্থিত হ'ব বুলি যি নিৰ্দেশনা দিছে এই নিৰ্দেশনাৰ পিছতে দেখিবলৈ পোৱা গৈছে মঙলদৈ আৰক্ষীৰ দল যি যান বাহন শাখাৰ আৰক্ষীৰ দল ইতিমধ্যে উপস্থিত হৈছে এখন ঘৰত আৰু উপস্থিত হৈ তেওঁলোকে 54 ফৰ্ম দিবৰ কাৰণে আহিছে আমি দেখুৱাইছোঁ কামৰ শৰ্মাই চাই দেখুৱাইছে মঙলদৈ 5 নম্বৰ ৱাৰ্ডৰ দৃশ্য এয়া আৰু 5 নম্বৰ ৱাৰ্ডত এইধৰণে আৰক্ষীৰ যান বাহন শাখাৰ যি ভাৰপ্ৰাপ্ত বিষয়াগৰাকী আছে গকুল ডেকা তেওঁ নিজে আহি উপস্থিত হৈছে তেওঁলোকৰ দুৰ্ঘটনাপতিত হোৱা লোকসকলৰ ঘৰত আৰু উপস্থিত হৈ তেওঁ 54 ফৰ্ম লৈ তেওঁ আহিছে আমি আৰক্ষী বিষয়াগৰাকীৰ কথা পাতিছোঁ আপোনাৰ ওচৰলৈকে আহিছোঁ যিহেতু মুখ্যমন্ত্ৰীৰ যি নিৰ্দেশ আৰু দৰঙৰ আৰক্ষী অধীক্ষক হিমন্ত বিশ্ব শৰ্মাৰ তৎপৰতাত এই কাম ইতিমধ্যে দৰঙত চলি আছে কি ক'ব এই ক্ষেত্ৰত আপোনালোকৰ নিউজ চেনেলৰ যোগেদি আমি মুখ্যমন্ত্ৰী মহোদয়ক
আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাক যিটো আৰক্ষী প্ৰশাসনক আপোনাৰ এক্সিডেণ্ট ৰিপৰ্টৰ বা এম এছ চি ডি কেছৰ কাৰণে যিখন 54 ফৰ্ম পুলিচ ৰিপৰ্টটো দিবৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ে ঘৰে ঘৰে গৈ দিবৰ কাৰণে আমাক আহ্বান জনাইছিলে, আৰু সেই তেখেতৰ যিটো অৰ্ডাৰ সেইটো ফ'ল' কৰিছোঁ। তেখেতৰ আহ্বান মৰ্মে আমি আহিছোঁ। এতিয়া আমি 5 নম্বৰত তেখেতৰ ভাইটি এক্সিডেণ্ট হৈছিলে, তেখেতৰ আমি ফৰ্ম নম্বৰ 54 আমি দিবৰ কাৰণে তেখেতৰ ঘৰত উপস্থিত হৈছোঁ। কিমান নাই, আমাৰতো মোটামুটি দিয়া হৈ গৈছে। কিমান লোক বোলে এক্সিডেণ্ট হোৱাৰ লগে লগে আমি এসপ্তাহ 10 দিনৰ ভিতৰত তেওঁলোকৰ 54 ফৰ্মটো আমি পাওনি কৰি দিওঁ, আৰু আমি ইয়াৰ পিছত আৰু দিবলগীয়া আছে, সেইখিনি আমি দিম এতিয়া। আৰু যিখিনি আছে সেইটো আৰক্ষী যি বিভাগটোক নিকা কৰাৰ কাৰণে মুখ্যমন্ত্ৰীয়ে বিভিন্ন পদক্ষেপ লৈ আহিছে, তাৰ ভিতৰত এইটো এটা পদক্ষেপ। এই ক্ষেত্ৰত লোকসকল কি ধৰণে উপকৃত হ'ব বুলি ভাবিছে? নিশ্চয় কিছুমান কিছুমান মানুহে গমেই নাপায় 54 কেনেকুৱা হয়, ইয়াৰ পৰা কি কৰিব পাৰি গমেই নাপায়। আমাৰ ওচৰত কেতিয়াবা মানুহ আহে, আমি কি কৰিব লাগিব, এইটো উকিল ধৰিব লাগিব, কিবা কৰিব, আমি বস্তু আমি বুজাই দিওঁ তেওঁলোকক। আৰু এতিয়াতো আমি ঘৰে ঘৰে গৈ তেওঁলোকক ফৰ্ম নম্বৰ 54 দিছোঁ, আৰু তেওঁলোকক বুজাই দিছোঁ যে এই 54 ফৰ্মটো এজন উকিল ধৰি তেওঁলোকে এম এছ চি ডি কোৰ্টত কেছ ফাইল কৰিব, আৰু এই ফাইলৰ বিনিময়ত ফাইলৰ আপোনাৰ হেৰি মতে আপোনাৰ জাজমেণ্ট মতে তেওঁলোকে যিখিনি আপোনাৰ দুৰ্ঘটনাগ্ৰস্তত যিখিনি তেওঁলোকৰ ক্ষতি হৈছিলে, আপোনাৰ যিখিনি খৰচ হৈছিলে তেওঁলোকে পাব, সেইখিনি আমি দিবৰ কাৰণে আহিছোঁ। নমস্কাৰ। আৰক্ষীৰ মুখ্যমন্ত্ৰীগৰাকীৰ যিটো পদক্ষেপ এইটো পক্ষত সঁচাকৈ শলাগ ল'বলগীয়া। নাই, আৰক্ষীৰ পদক্ষেপ মই পোনপ্ৰথমে দৰং জিলাৰ আৰক্ষী অধীক্ষক আৰু লগতে মঙলদৈ সদৰ থানাৰ ভাৰপ্ৰাপ্ত মহোদয়ক লগতে আমাৰ ট্ৰেফিক অফিচাৰ গোকুল ডেকা মহাশয়ক মই নমস্কাৰ, লগতে মোৰ আন্তৰিক ধন্যবাদ যাচিলোঁ। এওঁলোকে একচুৱেলি 13/9/21 মোৰ খোখাৰীৰ ৰাও হৈদাৰ ছাৰ হেৰি সুপ্ৰিয় গাড়ী এখনে দুৰ্ঘটনা কৰি গুৰুতৰভাৱে জখম কৰিছিল। তাৰপিছত মোৰে খোখাৰী যিহেতু মই থানাত এজাহাৰখন দিলোঁ, তাৰপিছত মই আৰু থানাত দৌৰিব লগা হোৱা নাই। আজি দেখোন এওঁলোকে নিজাকৈ আহিছে মোক 54 ফৰ্মখন দিবলৈ। ভাৰতত কৰোণাৰ তৃতীয় লহৰৰ আশংকাৰ মাজতে জাৰ্মানীত আৰম্ভ হোৱা কৰোণাৰ চতুৰ্থ লহৰে বিশ্ববাসীক হতচকিত কৰিছে। অৱশ্যে ভাৰত সেইসমূহ দেশৰ ভিতৰত পৰে যিয়ে ভেকচিনৰ জৰিয়তে কৰোণাৰ সংক্ৰমণ ৰোধৰ ক্ষেত্ৰত অতি আগবঢ়া, কিন্তু এতিয়াও এনে কিছু ৰাজ্য আছে যিসমূহে হিমাচল প্ৰদেশৰ পৰা শিকিব লগা আছে, য'ত টীকাকৰণৰ মাত্ৰা সঁচাই শলাগনীয়। হিমাচল প্ৰদেশ হ'ল দেশৰ অন্যতম এখন বিশেষ ৰাজ্য য'ত কোভিড-19ৰ প্ৰথম পালি টীকাকৰণ 100% সম্পূৰ্ণ হৈছে। সমান্তৰালভাৱে 75% লোকে দ্বিতীয় পালি টীকা গ্ৰহণ কৰিছে। এতিয়া হিমাচল প্ৰদেশ চৰকাৰে লক্ষ্য বান্ধি দিছে যে আগন্তুক ডিচেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ ভিতৰতেই দ্বিতীয় পালি টীকাকৰণো 100% কৰা হ'ব। হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰে এই ক্ষেত্ৰত নিজৰ মনৰ আশা প্ৰকাশ কৰিছে। নিশ্চিত ৰূপে আম ফাৰ্ষ্ট ড'জ মে তো হৈ গে হ'ৰ উচকে বাদ ছেকেণ্ড ড'জ কা ভি হমনে 75% চে ওপৰ হম ইছ ৱক্ত চল ৰহে হে। হমনে লক্ষ্য নিৰ্ধাৰিত কিয়া 30 নৱম্বৰ তক হম হিমাচল প্ৰদেশ মে ছেকেণ্ড ড'জ কো ভি কমপ্লিট কৰেংগে। মুখ্যমন্ত্ৰীগৰাকীয়ে এই লক্ষ্যত উপনীত হোৱাৰ বাবে সমগ্ৰ ৰাজ্যখনৰ জনতাক ধন্যবাদ জ্ঞাপন কৰিছে। এইখিনি সফলতা জনসাধাৰণৰ সহযোগিতা অবিহনে কেতিয়াও সম্ভৱ নাছিল। সমান্তৰালভাৱে স্বাস্থ্য বিভাগৰ টীমে যি যৎপৰোনাস্তি চেষ্টা কৰিলে তাকো তেওঁ প্ৰশংসা কৰে। ভৌগোলিক পৰিস্থিতি বহুত কঠিন হে, বহুত জগা এছে গাঁও হে জহাঁ কই কই দিন তক দো দো তিন দিন চাৰ চাৰ দিন তক পেদল যা কৰকে পহঁচনা পৰতা হে। হমনে ভেকচিন ওহাঁ পৰ হেলিকপ্টৰ কে মাধ্যম চে ডক্টৰ্ছ আৰু পেৰামেডিকেল ষ্টাফ কি টীম ভি ওহাঁ পৰ হেলিকপ্টৰ কে মাধ্যম চে পহঁচাই আৰু সফল হুৱে আখিৰকাৰ। স্বাভাৱিকতে হিমাচল প্ৰদেশ চৰকাৰে মানৱ জীৱনৰ বাবে অন্যতম গুৰুত্বপূৰ্ণ এই টীকাকৰণ অভিযানক সফল ৰূপ দিবলৈ সক্ষম হৈছে। সকলো প্ৰত্যাহ্বান নেওচি তেওঁলোক আগুৱাই গৈছে, সেয়েহে তেওঁলোক এতিয়া সমগ্ৰ দেশৰ বাবেই উদাহৰণ। আশা কৰা হৈছে হিমাচল প্ৰদেশৰ সমান্তৰালকৈ দেশৰ বাকী ৰাজ্যসমূহেও একেই গতিত টীকাকৰণ অভিযান চলাই নিব আৰু 100% লক্ষ্যত উপনীত হ'ব পাৰিব। ব্যুৰো ৰিপৰ্ট, News18 নেটৱৰ্ক।
আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়াৰ বাতৰি বিদায় লোৱাৰ। নমস্কাৰ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু।